কবিতাৰ শিৰোনাম সুখ। কবি আনন্দচন্দ্ৰ আগৰৱালা। সুখ সুখ বুলি মানুহ বলিয়া, নেদেখে সুখৰ মুখ। সুখ বিচাৰোঁতে পাই সংসাৰত দুখৰ উপৰি দুখ। দেখিও নেদেখা কিয় দিন কণা, সুখ যে হাততে আছে, জিতে দিব পাৰে স্বাৰ্থ বলিদান, সুখ ফুৰে পাছে পাছে। অকল নিজৰ নিমিত্তে নহয় আমাৰ জীৱন ভাই, পৰৰ কাৰণে খাটিব পাৰিলে সংসাৰ সুখৰ ঠাই। শক্তি সামৰ্থ পৰৰ সুখত বিলাব পাৰিলে ভাই, পৰৰ কাৰণে কান্দিব জানিলে কান্দোনতো সুখ পায়। সকলো আপোন যত নৰ নাৰী, কাকনো বুলিম পৰ, পৰম পিতাৰ সকলো সন্তান পৃথিৱী আমাৰ ঘৰ। গাই গোটা পেটে ভঁৰাল নহবা, লোকৰ দুখলৈ চোৱা, মানুহৰ সেৱা মানুহৰ পূজা পবিত্ৰ বৰত লোৱা। সুখৰ দুখৰ মনেই কাৰণ, মনক কৰিবা থিত, ত্যাগত লভিবা পৰম সন্তোষ, সাধিবা লোকৰ হিত। স্বাৰ্থপৰ বাটত দুখৰ কাঁইট, খোজে পতি বিন্ধে শূলে, স্বাৰ্থপৰ বাট সেন্দুৰীয়া আলি, সুগন্ধি কুসুম ফুলে। যথাৰ্থ নিস্বাৰ্থ ধৰমী জীৱন, বিশ্ব প্ৰেমে ভৰপূৰ, বিশ্বৰ সকলো ভাই ভনী তাৰ সুখৰ নপৰে ওৰ।